মোৰ যেটো এক্সিডেন্ট হৈছিল মই যা বাছিলো সেইটোৰ ধন্যবাদ দিছো ভগৱানক ফ্র্যাকচাৰ হৈছে বহুত টেষ্ট গল আৰু মোৰ মোবাইলটো উফৰি গৈ বহুত ৰোড কৰি গল ভয় ভয় লাগি আছে কিবা ৰিপৰ্ট আহে কিবা কয় ডক্টৰে সেই এক্সিডেন্টত মই কোনোমতে বাছিলো মোৰ এক্সিডেন্টটো কেনেকৈ হৈছিল কত হৈছিল আমি গৈছিলোঁ এখন এচি গাড়ীত মানে মালদনা গাড়ী এখনত গৈছিলোঁ মই ইমাৰ্জেঞ্চিত আহি দেখুৱাবলগীয়া হ'ল চ' হেল্ল' গাইজ কি খবৰ আপোনালোকৰ নিশ্চয় ভালেই আৰু আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এতিয়া আহি আছোঁ মই চিভিললৈ অলপ দিনৰ আগত মানে মোৰ এটা এক্সিডেণ্ট হৈছিলে এক্সিডেণ্টটোত মই চিভিলত দেখুৱাইছিলোঁ কিন্তু মানে মোৰ তাৰ ৰিপৰ্টটো যিটো আহিলে মানে এক্সৰে কৰিছিলোঁ তাত আহিলে মোৰ ফ্ৰেকচাৰ হৈছে আৰু কি ফ্ৰেকচাৰ হৈছে মোৰ এক্সিডেণ্টটো কেনেকৈ হৈছিলে ক'ত হৈছিলে সকলোবোৰ আপোনালোকক ক'ম আৰু মোৰ লগত আহিছে ভাইটি এইফালে খুৰা ল'ৰাটো আৰু ইয়ে মই এতিয়া চিভিল আহি আছোঁ এতিয়া দেৰি হৈছে অলপ আমাৰ সেইবাবে আমি এতিয়া পটাপতি যাওঁ চিভিললৈ চিভিলৰ পৰা আহি আপোনালোকক কৈ আছোঁ মোৰ কি হৈছিলে কেনেকৈ হৈছিলে ক'ত দুখ পাইছিলোঁ মানে যেনে মোৰ যিটো এক্সিডেণ্ট হৈছিলে মই যে বাছিলোঁ সেইটোৱে ধন্যবাদ দিছোঁ ভগৱানক আপোনালোকে ভিডিঅ'টো চাই থাকক এতিয়া আহিছোঁ মই চিভিললৈ গাইছ এতিয়া আহি পালোঁহি চিভিল আৰু এতিয়া পটাপতি যাওঁ দেখুৱাই লওঁগৈ অলপ ভয় ভয় লাগিছে যিহেতু আগতীয়াকৈ দেখুৱাইছিলোঁ ফ্ৰেকচাৰ হৈছিলে বুলি কৈছিলে আকৌ এতিয়া দেখুৱাবলৈ আহিছোঁ ভয় ভয় লাগি আছে কিবা ৰিপৰ্ট আহে কিবা কয় ডক্টৰে তাকে ভয় লাগি আছে আৰু এইখনে আছে শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী জিলা চিকিৎসালয় মাজুলী আৰু এতিয়া কাউণ্টাৰত গ'লোঁ টিকেটটো কাটি ল'বলৈ গাইজ টিকট চিকট কাটি এতিয়া ডক্টৰক দেখুৱাবলৈ গৈছিলোঁ কিন্তু ডক্টৰ নাই বোলে এতিয়া পাইছে চাৰে বাৰটা বজাত ডেৰটা বজাতহে আহিব মানে ই এন টি ডক্টৰ এতিয়া নাই ডেৰটা বজাত আহিব বুলি কৈছে এতিয়া পাইছে চাৰে বাৰটা এঘণ্টা ইয়াতে এনেই থাকিব লাগিব নহ'লে উপায় নাই একেবাৰে দেখুৱাইহে যাম আজি তো গাইজ এতিয়া চিভিলৰ পৰা ওলালোঁ বতৰটো একেবাৰে ভাল নহয় আৰু আমি চিভিলত থাকোঁতে বতাহ বৰষুণ দি আছিলে আৰু এতিয়ানো বৰষুণ আহোঁ কৰি আছে আমি তিতিবই লাগিব চাগে চিভিলত এটা ঘটনা হ'ল মোৰ লগত মানে ডক্টৰ ই এন ডি ডক্টৰৰ কাৰণে মই ডেৰ ঘণ্টামান ৰ'লোঁ কিন্তু ই এন ডি ডক্টৰ নাই পিছত সেই ৰুমটোত তলা লগাই থোৱা আছে আৰু মই ইমাৰ্জেঞ্চিত আহি দেখুৱাবলগীয়া হ'ল আৰু ইমাৰ্জেঞ্চিত সোধাত ক'লে যে বোলে তেখেত নাই আজি ডিউটি নাই কালি নাইট ডিউটি আছিলে তেনেকৈ ক'লে আৰু তাৰপিছত তেখেতৰ ডিউটি কেতিয়া আছে হস্পিটেলত মই সোধাত তেওঁলোকে নাজানো বুলি কৈছে আৰু তেতিয়া মই তেখেতলোকক সুধিলোঁ আপোনালোকৰ একো লিষ্ট নাই নি বা কেতিয়া কাৰ ডিউটি আছে বোলে আছে তেনেকৈ ক'লে আকৌ তেওঁলোকে পিছত ক'লে যে ডিউটি থাকিলেও নহ'ব যে বোলে কেতিয়াবা ডিউটি সলাই লয় আৰু এতিয়া ভাইটি আৰু মই আহিলোঁ চাহ একাপ একাপ খাবলৈ বেলেগ বস্তু খাবলৈ আমাৰ মনো যোৱা নাছিলে সেইবাবে চাহ একাপ একাপ খাবলৈ আহিছোঁ আৰু ইয়াত বহুত হুলস্থুল হৈছিলে সেইবাবে এই ভিডিঅ'টো ভইচ অভাৰ ঘৰত দিবলগীয়া হৈছে আৰু আমি দুটা এতিয়া চাহ তাহ খালোঁ চাহ তাহ খাই এতিয়া আহিলোঁ আকৌ বেংকলৈ মোৰ পাছবুকখন আপ টু ডেট কৰিবলগীয়া আছিলে মানে বহুদিন হ'ল আপ টু ডেট নকৰা আৰু মায়ে মিঠাতেলো নিবলৈ কৈ পঠিয়াইছিলোঁ মিঠাতেলো লৈ ল'লোঁ তো গাইজ এতিয়া ঘৰলৈ আহি আছোঁ এইফালে চিমচিমকৈ বৰষুণো দি আহিছে ভাবিছিলোঁ ঘৰত পামগৈ বৰষুণত নিতি থাকে কিন্তু বৰষুণত তিতিবলগীয়া হ'ল গা বেয়া নহ'লেই হয় চৰ্দি তৰ্দি নহ'লেই হয় আৰু এতিয়া ঘৰলৈ আহি আছোঁ আৰু অকণমান ৱেইট কৰক আপোনালোকক কৈ আছোঁ মোৰ লগত কি হৈছিলে কেনেকৈ এক্সিডেণ্টটো হৈছিলে কি হৈছিলে ক'ত দুখ পাইছিলোঁ সকলো কৈ আছোঁ এ ফিউ মোমেণ্টছ লেটাৰ তো গাইজ এতিয়া আহি পালোঁহি ঘৰ পাই মই গা পা ধুই ল'লোঁ যিহেতু চিভিলৰ পৰা আহিছিলোঁ সেইবাবে গা পা ধুই ল'লোঁ আৰু এতিয়া ক'বলৈ ওলাইছোঁ মই মেইন কথাটো মানে সেই এক্সিডেণ্টৰ কথাটো এক্সিডেণ্টটো আজিৰ পৰা প্ৰায় দুইমাহমানৰ আগতে অৰ্থাৎ বহাগ বিহুৰ আগৰে কথা হয় আমাৰ বিহু টীমটোক ডেকাচাং ৰিজৰ্টখনলৈ মাতিছিলোঁ সন্ধিয়া আৰু সেই বিহু টীমটোত ময়ো গৈছিলোঁ কিন্তু বিহু সাজত যোৱা নাছিলোঁ তেতিয়া মই চাবৰ বাবেহে গৈছিলোঁ আমি গৈছিলোঁ এখন এচি গাড়ীত মানে মালদনা গাড়ী এখনত গৈছিলোঁ আৰু আমাৰ ইয়াত যিহেতু বাগছ ঢেৰ আছে আমি ডেকাচাঙলৈ যোৱা দুদিনমানৰ আগত খুব বতাহ বৰষুণ হৈছিল হয়তো তেতিয়ানেই চাগে সেই বাঁহ গছডাল তললৈ হালি আছিল সেই বাঁহডালত লাগিয়ে মোৰ এক্সিডেণ্টটো হৈছিলে যিহেতু মই ওখ আছিলোঁ গাড়ীখনত উঠি যাওঁতে মোৰ মানে আগফালে বাঁহডাল আছিলে আৰু বাঁহডাল আহি ডাইৰেক্ট নাকত লাগি গ'ল নাকত লগাৰ পিছত মোৰ নাকৰ পৰা বহুত টেষ্ট গ'ল আৰু মোৰ মোবাইলটো উফৰি গৈ বহুত ৰোড কৰি গ'ল যিহেতু মোবাইলটো মোৰ হাতত আছিলে আৰু মোবাইলটো মানে টাচ প্লেটখন ভাগি গ'ল ডিছপ্লেখন নাভাগিলে বাৰু টাচ প্লেটখন ভাগি গ'ল আৰু মোৰ মানে টেষ্ট ইমানেই গ'ল যাতে মই টেষ্ট দেখি অচেতন হৈ গ'লোঁ মানুহটো আজি যিজন ভাইটি মোৰ লগত গৈছিলে সি গামোচাখন দিলে আৰু সেই গামোচাখনে মানে মোৰ টেষ্টখিনি মোহাৰি দিলে আৰু গোটেই বগা গামোচাখন ৰঙা হৈ গ'ল তেজে আৰু বেছিকৈ মোৰ টেষ্টখিনি দেখিয়ে মোৰ ঘূৰাই গ'ল তাৰপিছত সকলোৱে তেনেকৈ ভবা নাছিলে যে মোৰ নাকটো ফ্ৰেকচাৰ হ'ব আৰু সকলোৱে কৈছিল যে এয়া ভাগিলোঁ এনেদৰে তেজ ওলাই বুলি কয় সকলো বিহু সাজত গৈছিলে মোকনো চিভিললৈ কোনে নিব মই কৈছিলোঁ বাৰু দুজনমানক কিন্তু সিহঁতে হেলমেট নিয়া নাছিল আৰু সেই হেলমেট নিনিলে পুলিচে ধৰিব বুলি সিহঁতে নিনিলে মোক তেতিয়া মোৰ নাকটো বহুত বিষাইছিল তথাপিও মই বেলেগক ইমান কোৱা নাছিলোঁ যিহেতু সকলো বিহু সাজত গৈছিলে সিহঁতৰ লগতে গ'লোঁ সিহঁতে বিহু নাচি মেলি আহিলে আৰু ৰাতি আহি মই মাক ক'লোঁ মায়ে কিন্তু বহুত ভয় খাইছিল যিহেতু গামোচাখনত বহুত টেষ্ট লাগিছিল সেই গামোচাখন ফটো মাৰি অনা হৈছিল আৰু মায়ে টেষ্টখিনি দেখি মাৰো মূৰ ঘূৰাই গৈছিল আৰু পিছদিনাখনেই মই চিভিল গ'লোঁ আৰু চিভিলত গৈ মই দেখুৱালোঁ আৰু ডক্টৰে এক্সৰে কৰিবলৈ দিলে এক্সৰে কৰিলোঁ আৰু ৰিপৰ্টটো বোলে পিছদিনাখনেই দিম বুলি ক'লে আৰু লগতে তেতিয়া মোক বিষৰ ইনজেকশ্যন দুটামান দিলে আৰু পিল চিল দিলে সেয়া খালোঁ আৰু মই দুদিনমানলৈকে ভাল পাইছিলোঁ আৰু ৰিপৰ্টটো দুদিনমানলৈকে দিয়া নাছিল তাৰ পাছদিনাখনেই আছিলোঁ মানে শনিবাৰ আৰু কোনোবাই মোৰ ৰিপৰ্টটো আনিবলৈ ক'লোঁ আৰু ডক্টৰে ক'লে যে মোৰ ফ্ৰেকচাৰ হৈছে নাকটো তেতিয়া মোৰ মানে জিঅ' উৰি গৈছিল সঁচা কথা কৈছিল মোৰ বহুত ভয় লাগিছিল কি হ'ব আজিলৈকে মোৰ তেনেকুৱা একো ডাঙৰ ঘটনা হোৱা নাই আৰু তেতিয়া মোৰ বহুত ভয় লাগিছিল চকু পানী ওলাই গৈছিল আৰু ডক্টৰজনে ক'লে যে একো টেনশ্যন ল'ব নালাগে বোলে ভাল হৈ যাব নিজে তেনেকৈ ক'লে
আৰু ময়ো তেতিয়া অলপ সাহস পালোঁ তেনেকৈ ঘৰলৈ আহিলোঁ আৰু তেতিয়া মই ডক্টৰজনক সুধিছিলোঁ আৰু মই কিবা কৰিব লাগিব নেকি কিবা দৰৱ দিব নেকি বেজী দিব নেকি বা আৰু ক'ৰবাত যাব লাগিব নেকি অপাৰেশ্যন কৰিব লাগিব নেকি মই বহুত কথাই ডক্টৰজনক সুধিছিলোঁ ভয় লাগি আছিল যিহেতু সেইবাবে বহুত কথাই সুধিছিলোঁ আৰু ডক্টৰজনে ক'লে যে একো কৰিব নালাগে নিজেই ভাল হৈ যাব নাকটো অলপ ফাট মেলিছে বুলি ক'লে অৱশ্যে মই চিভিলৰ পৰা অহা দুদিন মোৰ অলপ অলপকৈ তেজ ওলাইছিল নাকৰ পৰা তথাপিও মই ভালেই আছিলোঁ মানে নাকটো তাৰপিছৰ পৰা একো বিষোৱা নাছিল এইকেইদিন মই অলপমান প্ৰব্লেম পাইছোঁ মানে নাকটো অলপ মানে বেকা হৈ যোৱা নিচিনা পাইছোঁ অলপ ভাত এটা লৈ গৈছে তাৰ লগতে মোৰ এই বাওঁ চাইডে কাণখন কাণখনত এটা আৱাজ আহি থাকে হু হুকৈ অৱশ্যে মই কমলাবাৰী চিভিল গৈছিলোঁ কালি তাত কৈছে যে বোলে কাণৰ ডক্টৰ নাই তুমি বোলে গৰমতে দেখুৱাবা মই আগত য'ত দেখিছিলোঁ তাতে দেখুৱাবলৈ ক'লে আৰু আজি আহি মই গৰমত গ'লোঁ আজি এয়া মোৰ লগত হ'ল আপোনালোকক ক'লোৱেই অৱশ্যে অলপ আগত আৰু এতিয়া ভাবিছোঁ মই আৰু ইয়াত নেদেখাওঁ যোৰহাটত এবাৰ ভালদৰে দেখুৱাই ল'ব লাগিব ডক্টৰৰ লগত ফ্ৰেকচাৰ হ'ল বুলি যেন ক'লে সেইটো কথা শুনি মোৰ বহুত ভয় লাগি আছে যিহেতু যোৰহাটত খুৰাৰ ঘৰ আছে খুৰাৰ ঘৰলৈ যাব লাগিব খুৰাৰ ঘৰত থাকি ট্ৰিটমেণ্ট কৰিব লাগিব চাই লওঁ কি হয়গৈ চ' আজি ভিডিঅ'টো ইমানেই আছিল আৰু দীঘল নকৰোঁ অৱশ্যে অলপ দীঘল হৈছে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুনকৈ চেনেল ওলাইছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই।